ৰাতিপুৱাই ভাত খালে, তাৰপৰা এতিয়া চাহ, ৰাতিপুৱা ভাত নাই খোৱা বাৰু দেই, কি খাইছে এঘাৰটা বজাত চাহ খাইছিল। আৰু এখেতৰ লগতে আমিও এপিনে গাখীৰ চাহ ল'লোঁ খাবলৈ। সাধাৰণতে আমি মায়ে মই গাখীৰ চাহ নাখাওঁৱে নমা, লাল চাহে খাম, কাৰণ গেছ হয় বুলি ভয় লাগে, দুইজনীয়ে নাখাওঁ। কিন্তু এখেত আহিলে খোৱা হয় গাখীৰ চাহ খাইছে। আৰু মই পৰিয়ে পৰিভ্ৰমণ ব্লগৰ অন্যতি ফিটলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে, বৰ্তমান আমিও ভালেই আছোঁ। আৰু আজি খাম নাঙল ধৰা পিঠা নমা, কি নাঙল ধৰা নে ধোৱা ধোৱা নাঙল ধোৱা গম পাব, নাঙল ধোৱা নে ধৰা, নাঙল ধোৱা আমাৰ কনফিউজ, মই খাইটো পোৱা নাই, ইয়াতে গম পাম বাৰু। আমাৰ তিতাব ফলে নাখাই ক'লো আকৌ কৈ আছো, তুমি কোৱাটো শুনিলে আকৌ, তুমি বুজনি দিয়া ভাল নহয়, প্ৰতিটো কথা বুজনি দিয়া ভাল নহয় ন মামা। উচান ভুল হয়, মোৰ বহুত ক্ষেত্ৰত ভুল হয়, মই যাং গো যাং গে হয়, যাং গে হয় আচলতে, মই যাং গো বুলি কওঁ আৰু যাং খাং হেনো বোলে, মোক বহুতে শুধৰাইও দিয়ে বাৰু। যে কি নহওক, আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইমান সময়ৰ পৰা দুপৰীয়া, এতিয়া দুটাই বাজিব হ'ল, চ' চাই থাকিব শেষলৈকে কি কি হয় কি কি নহয় সকলোখিনি দেখাম। আৰু মতাও হৈছে বাৰু, চাহ খাই আৰম্ভ কৰিছোঁ, চাহ খাই আছোঁ এপিনে, খাই পিনে শিকি হৈছে চাহ ন, খাই আছে, চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে। যিহেতু ঘৰটো আছে ইয়াতে এইপিনে জুই লগাই, মানে জুই জ্বলাই দিছে, জ্বলাই পিনি এইখিনি কেৰাহীটোত পানী দি দিছে, পানীখিনি হেনো এইখিনি মায়ে গৰম হ'ব দিছে, সেইকাৰণে আগতীয়াকৈ পাতি থৈ দিছে ইয়াতে, এনেকৈ উতলিব দিছে এইখিনি। এইখিনি এইখিনি যিখিনি চাউল যে ধুই পিনি মায়ে শুকুৱাই থৈছিলে, সেই চাউলখিনি আজি এইপিনে মেলত খুন্দাই আনিলে আৰু এইপিনে চালি লৈছে ইয়াতে পিঠাখিনি, ইঘাৰ কেজি, ইঘাৰ কেজি পিঠা বনাব এতিয়া আজি। আৰু এইপিনে এইখিনি কৰি থৈছে, এইখিনি কি কৰে দেখাই থাকিম বাৰু, প্ৰথমতে মায়ে পিঠাখিনি আকৌ চালি লৈছে বাৰু ন, অঁ মিলত বা কি কি বাঢ়িছে আকৌ, ঘৰতে চাওঁতে ধুইয়ে দিয়া হৈছিলে আকৌ, ইচকিচকিছিলে খাবা আৰু, ইমানখিনি চাউল কেনেকৈ মিক্সিত পিছে ইঘাৰ হৈ, অঁ আৰু এইখিনি বৰা চাউল হয়, অঁ অন্য ধৰণৰ নহয় ন, অঁ বৰা চাউল সেইখিনি নিমখ দিছে প্ৰথমতে, পানী দি মঠিব এতিয়া, কেনেকুৱা কি হয় কি বনাই আৰু ন, নাঙল ধৰা নাঙল এফালে মায়ে বান্ধিলেই পিঠা হয়নে, কিমানো কৰিলে মাহ আকৌ দেখাই দিম, নাকৰে বান্ধি দেখাব, বান্ধি আছে সেইকেইটা, এই পাতখিনি যে লেৰেলা কৰি লৈছে ন, ফাটি যাব, আৰু কি পাত দিলে হয় অকলে তৰা পাত, সেইকাৰণে আমাৰ কলপাতে চলি যাব, তৰা পাত মোক কৈছে হৰিটো মানি বুলি, এই হালধি পাতৰ নিচিনা সেইটো নহয় জানো, অঁ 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 এইখিনি বনাই লৈছে কলগছৰ হেৰি ৰচি খোল খাই যাব, ভালে দি গ'লে আই নাযায়, ইমানখিনি কৈছে আৰু আছেই এইখিনি পিঠা বনাবলৈ, বৰ্তমান প্ৰথমতে এইখিনি। আৰু এখেতে বাহিৰত এইফালে হাঁহ কাটিবলৈ লৈছে, হাঁহ কাটিছে আৰু ন, ময়ো বান্ধিলোঁ, মায়ে শিকাই দিলে মই বান্ধিব পাৰি গ'লোঁ, আৰু এইখিনি ইয়াত গৰম পানী দি দিছে এতিয়া, আশীটা হ'ল ন, আৰু আছে, আৰু আছে মুঠিবলৈ, ভাতৰ চাউলৰ পিঠা হয় এইখিনি, ভাত পিঠা ন, কি মানে বনিব আৰু ভাত পিঠা বনাম, ভাত পিঠা বনাম এইখিনি, অঁ দিব লাগিব নিমখ, লখিনি ওপৰলৈ
মানে হিজিব কারণে দিছ ন দিয়ে দিছ তলখনে হিজিব হিজিব বেছি দিন লাগে নিতলে কোনে কোনে খাই পাইছে কমেন্ট কৰিব ন যে কোনে কোনে খাই পাইছে আমাৰ এইপিনে খাই আৰু খেতি উঠা পিছত বহুত জেগা নাখায় বাৰু আমাৰ সেইফালে নাখায় তেতিয়া বাৰু ভাত পিঠা খায় ভাত পিঠা খায় আজি ভাত পিঠাও বনাম নহয় আমি নাঙল ধোৱা পিঠা ভাত পিঠা এনেকৈ বনাইছে নাই কমেণ্ট কৰিব ন আজিকালি ল'ৰা ছোৱালীহে চিনিয়ে নাপায় নাঙলৰ পিঠা আমিয়ে চিনি নাপাওঁ ইয়াত আহি খাম বুলি হেৰি কৰিছোঁ এইখিনি খাই চালে গম পাবা খাই চালে কেনেকুৱা লাগে হ'ব বেছি সময় নাই হৈ থাকক এইখিনি আৰু এইফালে হাঁহ মাংস কাটি হৈ গ'ল এইখিনি ভাবিছোঁ অকণমান মেৰিনেট কৰি থৈ দিওঁ কেঁচা মিঠাতেল দিছোঁ যিহেতু পিঠাখিনি হোৱালৈকে মানে এইখিনি মেৰিনেট কৰি থৈ দিওঁ বুলি ভাবিছোঁ আৰু ইপিনে পিঁয়াজ দিছোঁ সৰহকৈ দিছোঁ পিঁয়াজ আচলতে হাঁহ মাংসত যে পিঁয়াজ নহৰু আদা এই তিনিটা বস্তু সৰহকৈ দিলে খাই ভাল লাগে নহয় জানো আৰু ইয়াতে মই আদা ৰচুন তাৰ আৰু পিঁয়াজ গোটেইখিনি মানে দি দিলোঁ তাৰপিছত দি দিছোঁ নিমখ বহুতে কিন্তু নিমখটো নিদিয়ে কিন্তু মই দি দিওঁ তাৰ হিচাপটো ৰাখিলেই হ'ল চব্জিৰ লগত কিমানটো হয় আৰু তাৰপৰা দিছোঁ হালধি আৰু এক চামুচ দি দিছোঁ ধনিয়া গুড়ি আৰু এক চামুচ দি দিছোঁ জিৰা গুড়ি আৰু দি দিম এতিয়া মিট মচলা আৰু এইখিনি এতিয়া মই ভালদৰে মঠি ল'ম অলপ টাইম থৈ দিম অলপ টাইম মানে খুব বেছি যে আধা ঘণ্টামানেই ৰাখি দিম এইখিনি ধুনীয়াকৈ এতিয়া এনেকৈ সানি লৈছোঁ সকলোখিনি মিলাই লৈছোঁ মিলাই পিনি থৈ দিম এতিয়া এইখিনি কেনেকৈ গম পাব ন সিজিলে ন এইটো এইটোৱে আৰু নাঙল ধোৱা পিঠা গাখীৰ লগত খাম ন কোনে কেনেকৈ খাইছে কোনে কেনেকৈ খায় আৰু এইখিনি এতিয়া কাঢ়ি থৈ দিব ইয়াতে এনেকৈ আৰু নাঙল ধোৱা পিঠা কাইলৈ কোনে যেতিয়া খায় খাম আৰু ক'ত ক'ত খায় খবৰটো ন কমেণ্ট কৰিব কচোন মই ধনী কমেণ্ট কৰিব বোলো ক'ত ক'ত খায় এনেকুৱা পিঠা খাইছে নে নাই খোৱা অঁ সেইটো কমেণ্ট কৰিব যদি নাই খোৱা আমাৰ ঘৰলৈ আহিলে হৈ যাব মায়ে বনাই খুৱাব বনাই খুৱাম খাই নাপালে ক'ব আছে নহয় খুন্দি খোৱা পিঠা বহুতখিনি থাকিলে আৰু আধা আছে আধা আছে আপুনি যিমানখিনিয়ে মতে এঘাৰ কেজি ধেমালি অঁ নহয় তাকো হ'লে আকৌ বনাম আকৌ오늘은 하늘이 아주 파래 나의 앞에 있는 네 모습도 눈부시기만 해 মই খাই আছোঁ আৰু এইফালে যে মানুহজনে কৈ আছে যে খাই কেনেকুৱা লাগিছে প্ৰথম খাইছোঁ আৰু এইফালেও খাই আছে মামাহঁত আহিলে আৰু ল'ৰাটো ছোৱালীজনী মানে মামাহঁতৰ চ' তেনেকৈ চবেই খাই আছে মা এইফালে তাৰপৰা সেইখিনি খাই ল'লোঁ খাই হোৱাৰ পিছত যে এতিয়া বনাবলৈ লৈছোঁ ভাত পিঠা যিহেতু ভাত পিঠা সকলোৱে জানেই বনাব আৰু বোৱাৰীৰ পিছত মই এইবাৰ প্ৰথম বনাইছোঁ ভাত পিঠা আচলতে মোৰ আগতে ইমান মই ভাত পিঠা বনোৱাৰ এক্সপিৰিয়েঞ্চ নাই বহুত দিনতে মানে বহুত বছৰ হ'ল খোৱাও নাই আজি প্ৰায় ছবছৰ সাতবছৰমানেই হ'ল তাৰপিছত এতিয়া আকৌ ইয়াত খাবলৈ লৈছোঁ আজি খাম মানে তাকে বনাইছোঁ মই ইপিনে চাহ প্ৰথমতে গৰম পানী চচটোত পাতি লৈছোঁ উতলি আছে ইপিনে জুইহাততে বনাইছোঁ বাৰু তাৰপিছত যে চালনী খনত দি এইখিনি পিঠা হয় ভাতৰ চাউলৰ পিঠা যিখিনি তাত যে মুঠি লৈছোঁ মুঠি লৈ এনেকৈ দিছোঁ আৰু এনেকৈয়ে ভাত পিঠা বনায় আচলতে সকলোৱে জানিছেকে বনাব আৰু ইয়াত কিন্তু ভাত পিঠা তেনেকৈ নবনাই বুলি কৈছে বাৰু এইবাৰ মই বনাইছোঁ আৰু এইফালে মই ভাত পিঠা বনাই আছোঁ এইখিনি হৈ আছে আৰু এইখিনি এতিয়া কাঢ়িলে মানে হৈ যাব আৰু আচলতে এই চালনীখনতকৈ ইখন চালনী ভাল হয় যিখন ধান চলাৰ চালনী হয় এইখনটো চাউল চলা চালনীয়ে হয় এইখিনি এইখিনি এতিয়া মই কাঢ়ি দিম আৰু এইফালে ভাত পিঠা হৈ গ'ল বনাই পিনি আৰু ইমানখিনি বনালোঁ এনেকুৱাই হৈছে অৱশ্যে যিমান ভাল হ'ব লাগিছিলে সিমানটো ভালো নহ'লে বাৰু যে কি নহওক বনালোঁ আৰু আৰু গৰম উঠে জুইৰ ওচৰত বিশেষকৈ আৰু এনেকৈ যে ভাত পিঠা খাই মোৰ বহুত বেছি ভাল লাগে আৰু যে ভাত পিঠাখিনি খাম হাঁহ মাংসৰ লগত হাঁহ মাংসৰ কোমোৰা মই বনালোঁ সেইখিনি অৱশ্যে ভিডিঅ' কৰা নহ'লে আৰু এইখিনিয়ে মাছ ফ্ৰাই কৰি আছে মামাৰ ছোৱালী ডাঙৰজনীয়ে আৰু আজিলৈ বাই বাই খোৱাখিনি ভিডিঅ' কৰা নহ'লে অৱশ্যে